বিধায়ক মৃণাল শইকীয়াৰ এক বিস্ফোৰক টুইট। এই টুইটে কপাইছে ৰাজ্যৰ ৰাজনীতি। কিন্তু কি এই বিস্ফোৰক টুইট? খুমটাৰ বিধায়ক মৃণাল শইকীয়াৰ এক বিস্ফোৰক টুইটে কপাইছে ৰাজ্যিক বিজেপিৰ বৰঘৰ। টুইটাৰত বিধায়ক মৃণাল শইকীয়াৰ বিস্ফোৰণ। পি ডাব্লিউ ডিত কাম নাই সৰু ঠিকাদাৰৰ। ডাঙৰ শিয়ালে গিলিলে সৰু ঠিকাদাৰক। বিধায়ক মৃণাল শইকীয়াৰ স্পষ্ট ইংগিত, সৰু সৰু ঠিকাদাৰক কাম দিয়া নহয়, লোক নিৰ্মাণ বিভাগে কাম দিয়ে কেৱল ডাঙৰ ঠিকাদাৰক। মৃণাল শইকীয়াৰ এই মন্তব্যৰ পিছতে এতিয়া বিজেপিৰ বৰঘৰত লাগিছে তোলপাৰ। মৃণাল শইকীয়াৰ এই মন্তব্যৰ পিছতে মুখ্যমন্ত্ৰীৰ প্ৰত্যুত্তৰ। শিয়াল বাঘ কোন সেইবোৰ আমি নাচাওঁ, আমি কেৱল পথহে চাওঁ। ঠিকাদাৰৰ কল্পনা মই কৰি নাথাকোঁ। ঠিকাদাৰৰ কল্পনাটো মই বহুত কৰি নাথাকোঁ, কাৰণ ঠিকাদাৰক চাব গ'লে ৰাস্তা ক'ৰ পৰা হ'ব? গতিকে মোৰ কাম হৈছে ৰাইজক ৰাস্তা বনাই দিয়া। তাৰ মাজত যোনে যেনেকৈ নিজক ফিট কৰিব পাৰে তেনেকৈ ফিট কৰিব। বাঘ শিয়াল এইবিলাক মই নাচাওঁ, মই খালি ৰাস্তা চাওঁ। আনহাতে বিধায়ক মৃণাল শইকীয়াৰ মন্তব্যক সমৰ্থন আমগুৰিৰ বিধায়ক প্ৰদীপ হাজৰিকাৰ। কি কৈছে বিধায়ক প্ৰদীপ হাজৰিকাই এবাৰ শুনি লওক। সৰু সৰু ঠিকাদাৰ সৰু সৰু কাম নহয় যে সাতটা আঠটা কাম একেলগে সাতটা আঠটা ৰাস্তা দিছে, এটা ৰাস্তাই এজন ঠিকাদাৰে কওঁ। কিন্তু সেইকাৰণে মই ভাবিছোঁ চৰকাৰেতো চাব কথাটো, তেওঁলোকে হয়তো ডিপাৰ্টমেণ্টে কৰিছে, গভৰ্ণমেণ্টে সেইটো কথা নিশ্চয় বিবেচনা কৰিছে। মৃণাল শইকীয়াৰ মন্তব্য সন্দৰ্ভত এ আই ইউ ডি এফৰ বিধায়ক হাফিজুৰ ৰফিকুল ইছলামৰো মত প্ৰকাশ। বিজেপিৰ ভিতৰত সব কিছু ঠিক ঠাক চলি থকা নাই, এইটোতো চবেই জানে। তেখেতসকলৰ ছিনিয়ৰ বিধায়কসকলেও বিষদগাৰ কৰিছে। একালত সভাপতি আছিল আপোনাৰ ভট্টাচাৰ্য ডাঙৰীয়া, গুৱাহাটীৰ বিধায়ক তেখেতে, অতুল বৰা ডাঙৰীয়া ইফালে বিজেপিৰ সভাপতি আছিল, সেইসকলে কিন্তু আজি কৰ্ণাৰত গৈছে এনেকুৱা লাগিছে। আৰু আৰু বিজেপিৰ বিধায়কে বিজেপিৰ বিৰুদ্ধে মাতিবলৈ আৰম্ভ কৰিছে, ভাল কথা। আমি বিৰোধীটো সদায় মাতি আছোঁ। এই একনায়কত্বাদ আৰু স্বৈৰাচাৰিতাৰ বিৰুদ্ধে যদি তেখেতসকলে মাতিব পাৰে, তেতিয়াহ'লে হয়তো চৰকাৰ আকৌ মানে এটা ট্ৰেকত আহিব। শাসক পক্ষৰ যিসকলৰ মুখত সাহস আছে, মই ভাবোঁ তেখেতসকলে ওলাই আহক, তেখেতসকলে এনেকুৱা ধৰণৰ মাত মাতক, তেতিয়া হয়তো মুখ্যমন্ত্ৰী বা চৰকাৰ কেবিনেটৰ মন্ত্ৰীসকল তেখেতসকলৰ অলপ মানে বুজত আহিব। নিউজ ডেস্ক ৰিপৰ্ট, ইষ্টমজো অসম।